মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কুশলে আছা নিশ্চয়। আজি আমি আলোচনা কৰিবলৈ লৈছো পাঁচ নং বিচ বিষাদ কবিতা, কবি রঘুনাথ চৌধুৰী। ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে আমি কবি রঘুনাথ চৌধুৰীৰ বিষয়ে চমুকৈ আলোচনা কৰোঁ আহাচোন। বিহগী কবিৰূপে পৰিচিত রঘুনাথ চৌধুৰীদেৱৰ 1879 চনত কামৰূপৰ লাওপাৰা গাঁৱত জন্ম হয়। তেখেত বিহগী কবিৰূপে পৰিচিত যদিও প্ৰকৃতাৰ্থত তেখেত প্ৰকৃতি কবি। তেখেত যে বিহগী কবি বুলি কয়, বিহগী মানে বিহগ শব্দৰ অৰ্থ হৈছে চৰাই। চৰাই চিৰিকটি লৈ তেওঁ কবিতা রচনা কৰাৰ কাৰণে তেখেতক বিহগী কবি ৰূপে অভিহিত কৰা হয়। কিন্তু চৰাই চিৰিকটিক বিশেষ কৰি প্ৰাধান্য দি যদি তেওঁ কবিতা যদিও তেওঁ রচনা কৰে, কিন্তু তেখেতে প্ৰকৃতত প্ৰকৃত অৰ্থত তেখেত প্ৰকৃতিৰ কবি। কিয়নো তেখেতৰ বহু সংখ্যক কবিতা প্ৰকৃতিৰ বিভিন্ন ৰূপ বিভিন্ন ৰূপৰ বৰ্ণনা কৰি ৰচা হৈছে। গুৱাহাটীৰ কাছাৰীত কিছুকাল চাকৰি কৰাৰ উপৰি গুৱাহাটীত বিভিন্ন বিদ্যালয়ত তেওঁ শিক্ষকতা কৰে। তেখেতে ভাৰত ত্যাগ আন্দোলনত অংশগ্ৰহণ কৰি কাৰাবৰণ কৰিবলগীয়াও হৈছিল। তেখেতৰ প্ৰকাশিত পুথি কেতেকী, দহিকতৰা, সাৰদি, কাৰবালা, নৱমল্লিকা আদি। 1967 চনৰ 18 নৱেম্বৰত তেখেতৰ মৃত্যু হয়। ছাত্ৰ ছাত্ৰীসকল, কবি পৰিচয় পিছতে আমি কবিজনাৰ বিষয়ে, এই কবি বিষাদ কবিতাটোৰ কবিজনাৰ বিষয়ে আমি প্ৰথমে জানিলোঁ। তাৰপিছতে আমি কবিতাটো প্ৰথম পাঠ কৰি দিছো মই। পুষ্প কাননত আছিল এজুপি ধুনীয়া শেৱালি ফুল, ধীৰ বতাহত হৈছিল ধৰা গোন্ধতে আমূল মূল। আকাশী নৰ্তকী খঞ্জনী অপ্সৰা বিচিত্ৰ কাচুনে কাচি বিৰহ বিধুৰা প্ৰকৃতিবিলাক দিছিল অমিয়া যাচি। নিষ্ঠুৰ নিদাস আহিল যিদিনা সকলো পৰিল জয়, সৰি গল ফুল উৰি গল পক্ষী জগত বিষাদ ময়। আকৌ এদিন আহিব শৰত হাঁহিব শেৱালি পাহি, ঠেউ ধৰি ধৰি কৰিব নৰ্তন খঞ্জনী প্ৰকৃতি আহি। হব কুসুমিত কুসুমা ভৰণা কুসুম কানন খনি, ধীৰ সমীৰণে কুসুমে কুসুমে দিব পৰিমল সানি। কিন্তু মোৰ সেই মানস কুসুম গৈছে যিদিনা হৰি, সৌন্দৰ্য পৰা শূন্য হিয়াখনি নুঠে আৰু সন্ধৰি। ছাত্ৰ ছাত্ৰীসকল, কবি রঘুনাথ চৌধুৰীয়ে এই কবিতাটোৰ মাজেদি প্ৰকৃতিৰ ৰূপ বৰ্ণনাৰ মাজেদি মানুহৰ জীৱনটো প্ৰকৃতিৰ লগত মানুহৰ জীৱনৰ কিছুমান অন্তৰ্নিহিত অনুভৱৰ লগত প্ৰকৃতিৰ কিছুমান অনুভৱ কিদৰে জড়িত হৈ আছে, কিদৰে যুক্ত হৈ আছে সেয়া বৰ্ণনা কৰিছে। পুষ্প কাননত আছিল এজুপি ধুনীয়া শেৱালি ফুল, ধীৰ বতাহত হৈছিল ধৰা গোন্ধতে আমূল মূল। কবিৰ মনৰ ফুলনিত এজোপা শেৱালি ফুল শৰত কালত কি কৰি আছিলে, শৰত ঋতুৰ পৰশ পাই কবিৰ মনত এপাহ শেৱালি ফুল ফুলি আছে, ফুলি জাতিষ্কাৰ হৈ আছে। আৰু মৃদুৰ সমীৰণত, ধীৰ বতাহৰ মৃদুৰ সমীৰণত কি হৈছিলে, সেই শেৱালি ফুলৰ সুগন্ধই আমোল মোলাই আছিলে। আকাশী নৰ্তকী খঞ্জনী অপ্সৰা বিচিত্ৰ কাচুনে কাচি বিৰহ বিধুৰা প্ৰকৃতিবিলাকে দিছিল অমিয়া যাচি। এই সুগন্ধি বিলোৱা শেৱালিজোপাই, এই সুগন্ধি বিলোৱা শেৱালিজোপাৰ সুগন্ধত আকাশৰ নৰ্তকী
নৰ্তকী মানে নাচোতা বা নৃত্যপটীয়সী, খঞ্জনী মানে বালিমাহী চৰাই, অপ্সৰা মানে স্বৰ্গৰ নাচনী। সেই শেৱালিৰ সুগন্ধত মৃদু বতাহত আকাশৰ অপ্সৰাও আহি কি হৈছিলে, কবিৰ মন ফুলনি যেন নৃত্য কৰিছিলে, আনন্দ হৈছিলে, কবিৰ মন আনন্দত প্ৰফুল্লিত হৈছিলে, শেৱালিৰ সুবাসত কবিৰ মন প্ৰফুল্লিত হৈছিল। কিন্তু যেতিয়া শৰৎকাল শেষ হ'ল, গ্ৰীষ্মকাল আহিলে, নিষ্ঠুৰ নিদাস আহিল যিদিনা সকলো কৰিল জয়, সৰি গ'ল ফুল উৰি গ'ল পক্ষী জগত বিষাদময়। যেতিয়া গ্ৰীষ্মকাল আহিল, গ্ৰীষ্মকালত কিন্তু শেৱালি, গ্ৰীষ্মকালৰ আগমনৰ লগে লগে পাতে ফুলে জাতিষ্কাৰ হৈ থকা শেৱালিজোপাৰ পাত ফুল শুকাই লেৰেলি গ'ল। তাৰপিছতে আকৌ এদিন আহিল শৰৎ, হাঁহিব শেৱালি পাহি, সেও ধৰি ধৰি কৰিব নৰ্তন খঞ্জনী বহিতি আহি। যদিও শৰৎকালত ফুলি উঠা শেৱালিজোপা গ্ৰীষ্মৰ আগমনত শুকাই যায়, কিন্তু আকৌ যেতিয়া শৰৎ আহে কি হয়, শেৱালি ফুল আকৌ শৰতত ফুলি জাতিষ্কাৰ হয়। শৰতৰ আগমনৰ লগে লগে লেৰেলি যোৱা গ্ৰীষ্মত লেৰেলা শেৱালিজোপা সন্ধৰি উঠে। প্ৰকৃতিয়ে শেৱালিজোপালৈ এক নতুন আনন্দ, অনাবিল আনন্দ কঢ়িয়াই আনে। গ্ৰীষ্মত শুকাই লেৰেলি যোৱা সেই শুকান শেৱালিজোপাই কিন্তু শৰতৰ আগমনত পুনৰ কি হয়, সৌৰভ বিলায়, সুগন্ধি বিলায়। কিন্তু সেই প্ৰকৃতিৰ দৰে, সেই প্ৰকৃতিৰ নিয়মৰ দৰে কবিৰ মনৰ ফুলনিত কিন্তু তেনেধৰণৰ অনুভৱে কিন্তু কবিৰ হৃদয়ত, কবিৰ মনত তেনেধৰণৰ অনুভৱে কিন্তু তেনেধৰণৰ সহানুভূতি বা সুখানুভূতি কবিৰ মনলৈ নাহে। ইয়াতে কৈছে যে ধীৰ সমীৰণে কুসুমে কুসুমে দিব পৰিমল সানি, কিন্তু মোৰ সেই মানস কুসুম গৈছে যিদিনা সৰি, সৌন্দৰ্য পৰা শূন্য হিয়াখনি নুঠে আৰু ধন ধৰি। কবিৰ মতে প্ৰকৃতি সলনি হয়, গ্ৰীষ্মৰ পাছত শৰত যিদৰে আহিব, শৰত শেষ হৈ আকৌ গ্ৰীষ্ম আহিব, ছটা ঋতুৰ বিভিন্ন সময় বিভিন্ন ৰূপ ল'ব। ঠিক সেইদৰে শৰৎকালত ফুলা শেৱালিজোপা গ্ৰীষ্মত যদি মৰহি যায়, আকৌ পুনৰ শৰৎ অহাৰ লগে লগে কিন্তু আকৌ ঠন ধৰি উঠিব পাৰে। কিন্তু কবিয়ে কৈছে কবিৰ মনৰ ফুলনিত যিজোপা, কবিৰ মনৰ ফুলনিত যি সুখে এবাৰ, যি সুখ আহে, যি সুখানুভূতি আহে, সেই সুখানুভূতিৰ সমাপ্তি হোৱাৰ পিছত তেওঁ মনৰ ফুলনিত ফুলি থকা সেই সুখুম, সেই ফুলপাহ এবাৰ জয় পৰাৰ পাছত কিন্তু পুনৰ ঠন ভৰি নুঠে। ছাত্ৰ ছাত্ৰীসকল, এই কবিতাটোৰ মাজত কবিয়ে প্ৰকৃতিৰ ৰূপৰ লগত মানুহৰ মনৰ সুখানুভূতিৰ বৰ্ণনা কৰিছে, যে প্ৰকৃতিৰ দৰে প্ৰকৃতিৰ এটা ৰূপ শেষ হ'লে আন এটা ৰূপত যিদৰে প্ৰকৃতিয়ে বেলেগ বেলেগ ৰূপেৰে জাতিষ্কাৰ হয়, প্ৰকৃতি বেলেগ বেলেগ ৰঙেৰে জাতিষ্কাৰ হয়, মানুহৰ মন কিন্তু তেনেধৰণৰ নহয়। কবিৰ মনৰ সুখমত যি ফুল ফুলি আছিল, যি সুখানুভূতি আছিল, সেই সুখানুভূতি কিন্তু এবাৰ যদি তাৰ সমাপ্তি হয়, পুনৰ সেই সুখানুভূতিৰ উদ্ৰেক নহয়। ছাত্ৰ ছাত্ৰীসকল, তেনেহলে তোমালোকে নিশ্চয় কবিতাটোৰ মাজেদি কবিয়ে কি বুজাব খুজিছে সেয়া নিশ্চয়কৈ বুজি পাইছা। কবিতাটোৰ শেষত, কবিতাটোত থকা টান টান শব্দৰ অৰ্থ দিয়া হৈছে, সেই অৰ্থখিনি আমি এবাৰ চকু ফুৰাই চাওঁ। পুষ্পকানন, পুষ্পকানন মানে হৈছে ফুলৰ বাগিচা। নৰ্তকী শব্দৰ অৰ্থ হৈছে নাচোতা। খঞ্জনী শব্দৰ অৰ্থ হৈছে বালিমাহী চৰাই। অপ্সৰা মানে স্বৰ্গৰ নাচনী। কাচুন মানে সাজপাৰ। পৰা শব্দৰ অৰ্থ হৈছে ফুলৰ ৰেণু। বিষাদ মানে মনৰ দুখ। বিহৰ শব্দৰ অৰ্থ হৈছে মনৰ ৰঙেৰে
খুড়া বিধুরা শব্দর অর্থ হচ্ছে ভীত আমি ভীত নকয় আমি ভয় বলে কব পাও ভয় খুয়া নিদা শব্দর অর্থ হয়েছে গ্রীষ্মকাল নর্তন শব্দর অর্থ হয়েছে নাচন পরিমল শব্দর অর্থ সুগন্ধ মানব কুসুম শব্দর অর্থ হয়েছে কামনার ফুল তেনহলে ছাত্র ছাত্রী সকল তোমালোকে কবিতাটো পুনৰ এবাৰ পঢ়িবা পঢ়ি লৈ সেই কবিতাত থকা টান টান শব্দৰ অৰ্থ সমূহ পাঠৰ শেষত দিয়া হৈছে কবিতাৰ শেষত দিয়া হৈছে চাবা চাই লৈ আকৌ এবাৰ পঢ়িবা তেতিয়াহলে নিশ্চয় কবিতাটোৰ অৰ্থ ভালদৰে উপলব্ধি কৰিব পাৰিবা ধন্যবাদ।